অসমৰ হাইস্কুলসমূহত কন্ট্ৰেকচুৱেল টিচাৰ নিযুক্তি কৰা হৈছিল আৰু সেই কন্ট্ৰেকচুৱেল টিচাৰসকলক প্ৰথম অৱস্থাত 12,000 টকা দৰমহা দি আৰম্ভ কৰা হৈছিলে। 2021 চনত আমাৰ চৰকাৰে এটা সিদ্ধান্ত লৈ তেখেতসকলক আমি 60 বছৰলৈকে তেওঁলোকৰ চাকৰিৰ যিটো সময়সীমা অৱসৰ 60 বছৰলৈকে বঢ়োৱাইছিলোঁ আৰু নিয়াৰ ৰেগুলাৰাইজেশ্যন আমি ৰেগুলাৰাইজেশ্যন নকৰি নিয়াৰ ৰেগুলাৰাইজেশ্যন বুলি এটা শব্দ ব্যৱহাৰ কৰিছিলোঁ আৰু তেওঁলোকক অলমষ্ট ৰেগুলাৰ শিক্ষকৰ সমান আমি দা দৰমহা দিয়া আমি আৰম্ভ কৰিছিলোঁ। আজি কেবিনেটে তেনেকুৱা ধৰণৰ 4,669 শিক্ষকে যাতে নিয়মীয়া শিক্ষকৰ মৰ্যাদা পাব পাৰে তেনেকৈ আমি সৰ্বশিক্ষা অভিযানত যিধৰণে আমি ৰেগুলাৰাইজ কৰিছিলোঁ তেনেকুৱা পাথৱে এটা আজি আমি মুকলি কৰি দিছোঁ। অৰ্থাৎ শিক্ষা বিভাগে অহা 10 দিনৰ ভিতৰত বিজ্ঞাপন উলিয়াব এই 4,669 শিক্ষকে কন্ট্ৰেকচুৱেল টিচাৰ বুলি আমি যাক কওঁ যোনে হাইস্কুলত কাম কৰি আছে তেওঁলোকে আবেদন কৰিব পাৰিব আৰু কাগজ পত্ৰ পৰীক্ষা কৰাৰ পিছত তেওঁলোকক আমি নিয়মীয়া শিক্ষকক মৰ্যাদা দিম। কিন্তু কোনোবাই যদি ভাবে যে নহয় মই চুক্তিবদ্ধ শিক্ষক হৈ থাকিম মই নিয়মীয়া শিক্ষক হ'ব খোজা নাই সেই অপশ্যনো তেওঁলোকৰ খোলা থাকিব। অৰ্থাৎ এইটো মেণ্ডেটৰী নহয় এইটো ভলেণ্টিয়াৰী আৰু তেওঁলোকে ভলেণ্টিয়াৰী হিচাপে ইয়াত ইচ্ছা কৰিলে তেওঁলোকে পাৰ্টিচিপেট কৰিব পাৰিব আৰু ইচ্ছা নকৰিলে তেওঁলোকে পাৰ্টিচিপেট নকৰাকৈ থাকিব। এই মাহৰ 19 তাৰিখে আমি চৰকাৰৰ 2টা ফ্লেগশ্বিপ স্কিম আৰম্ভ কৰিম। অসমৰ 126টা সমষ্টিতে 1টা অনুষ্ঠান হ'ব আৰু গুৱাহাটীত ৰাজ্য চৰকাৰে সাংবাদিক মেলৰ জৰিয়তে এই আঁচনি দুখন মুকলি কৰিব। প্ৰথম হ'ল 12,60,000 অৰুণোদয় নতুন হিতাধিকাৰী, অৰ্থাৎ প্ৰতিটো সমষ্টিত সমষ্টিটোৰ আয়তন হিচাপত ক'ৰবাত 500 বেছি ক'ৰবাত 500 কম অলমষ্ট 10,000 কৰি আমি নতুন হিতাধিকাৰীক সংলগ্ন কৰিম আৰু পুৰণি হিতাধিকাৰীসকলৰো তেওঁলোকে যি পাই আছে সুবিধা তাত এটা নতুনকৈ ৰিভিউ বা সমীক্ষা হ'ব। এই গোটেই কাৰ্যসূচীটো আমি 19 ছেপ্টেম্বৰত আৰম্ভ কৰিম আৰু আমি 10 জানুৱাৰীৰ ভিতৰত প্ৰপত্ৰ লোৱা প্ৰপত্ৰ ছিলেক্ট কৰা ফাৰ্ষ্ট ইনষ্টলমেণ্ট আমি যাতে 10 জানুৱাৰীত দিব পাৰোঁ সেই ধৰণে অৰুণোদয় 3.0 আমি 19 তাৰিখে সূচনা কৰিম বা আমি আৰম্ভ কৰিম। এই উপলক্ষে অসমৰ 126টা সমষ্টিতে 126খন মিটিং হ'ব য'ত মন্ত্ৰী বিধায়কসকল উপস্থিত থাকিব আৰু গুৱাহাটীৰ পৰা মই আপোনালোকক নিমন্ত্ৰণ কৰি গোটেই আঁচনিখনৰ বিষয়ে মই বুজাই দিম। কিন্তু 126টা সমষ্টিতে ইয়াৰ 1টা অনুষ্ঠান আমাৰ মন্ত্ৰী বিধায়কসকলে কৰিব আৰু আমি এই অনুষ্ঠানত যোগ দিবলৈ বিৰোধী পক্ষৰ বিধায়ক সাংসদসকলকো আমি আমন্ত্ৰণ জনাম। দ্বিতীয়তে আমি অহা 19 তাৰিখৰ পৰা 17,00,000 নতুন লোকক আমি ৰেচন কাৰ্ড দিম কাৰণ এইবাৰ অৰুণোদয় পাবৰ কাৰণে ৰেচন কাৰ্ড অতিকৈ জৰুৰী। ৰেচন কাৰ্ড নহ'লে অৰুণোদয় নাপাব। গতিকে বহুত ব্যক্তিয়ে হয়তো ভাবিব মই দুখীয়া মই অৰুণোদয় পাব লাগে, ৰেচন কাৰ্ডখন নোপোৱাৰ কাৰণে তেওঁ অৰুণোদয় নাপাব। সেইকাৰণে আমি 17,00,000 পৰিয়ালক 17,00,000 ব্যক্তিক আমি নতুনকৈ ৰেচন কাৰ্ড দিবৰ কাৰণে সিদ্ধান্ত লৈছোঁ। এই আঁচনিখনো আমি 19 তাৰিখে আৰম্ভ কৰিম। অৰ্থাৎ যি মিটিং হ'ব অৰুণোদয় আৰু ৰেচন কাৰ্ডৰ কাৰণে যুটীয়া মিটিং হ'ব। আপোনালোকে 3 নম্বৰ এটা বিশেষ বিষয়ৰ ওপৰত অৱগত,
যে আমি কিছুদিনৰ পৰা CM ট্ৰিপল এ মুখ্যমন্ত্ৰীৰ অসম আত্মনিৰ্ভৰশীল আঁচনি এই আঁচনিখনৰ আমি ইণ্টাৰভিউ লৈ আছিলোঁ। আজি কেবিনেটে এই আঁচনিখনৰ 25,238 গৰাকী হিতাধিকাৰী অনুমোদন দিয়ে। এই 25,278 হিতাধিকাৰীয়ে চৰকাৰৰ পৰা 2,00,000 টকাকৈ পাব, 1,00,000 ঘূৰাই দিব নালাগে, 1,00,000 5 বছৰ পিছত এটা ইকুৱেল ইনষ্টলমেণ্টত তেওঁলোকে ঘূৰাই দিব লাগিব। 5 বছৰ 2,00,000 টকা ঘূৰাই দিব নালাগে, 5 বছৰ পিছত 1,00,000 ঘূৰাই দিব নালাগে, আৰু বাকী 1,00,000 যি ঘূৰাই দিব থাকিব সেয়াও সৰু সৰু ইনষ্টলমেণ্টত পিছৰ 5 বছৰ অৰ্থাৎ 10 ইয়াৰ্ছৰ ভিতৰত 5 ইয়াৰ্ছ হলিডে 5 ইয়াৰ্ছৰ পিছত তেওঁলোকে সৰু সৰু ইনষ্টলমেণ্টত পিছৰ 5টা বছৰত আমাক টকাটো ঘূৰাই দিব, 1,00,000 ঘূৰাই দিব আৰু সুদ দিব নালাগে। 1,00,000 ৰাজসাহাৰ্য, 1,00,000 ঋণ আৰু ঋণো উভতাই দিব লাগিব উইদাউট সুদ, সুদবিহীন ঋণ। এই আঁচনিখনক আমি আজি কেবিনেটে 25,238 বেনিফিচিয়াৰীক আমি অনুমোদন দিছোঁ। 3 নৱেম্বৰত এই আঁচনিখনৰ ধন আমি গুৱাহাটীত কেন্দ্ৰীয় অনুষ্ঠান এটাৰ জৰিয়তে আনুষ্ঠানিকভাৱে বিতৰণ কৰিম। 3 নৱেম্বৰলৈকে অহা সপ্তাহৰ পিছৰ পৰা এই হিতাধিকাৰীসকলক প্ৰত্যেকটো জিলা হেডকোৱাৰ্টাৰত 3 দিনকৈ এটা প্ৰাৰম্ভিক প্ৰশিক্ষণো দিয়া হ'ব। অৰ্থাৎ অক্টোবৰ মাহত প্ৰশিক্ষণ চলিব আৰু 3 নৱেম্বৰত এই হিতাধিকাৰীসকলে চৰকাৰৰ পৰা এই পুঁজি লাভ কৰিব। ইয়াৰ ফলত আমাৰ আৰু এটা কমিটমেণ্ট আমি পূৰা কৰিলোঁ আৰু 3 নৱেম্বৰত 25,000 ধন মুকলি কৰি দিয়েই আমি গধূলি আৰু 75,000 কাৰণে আবেদন সংগ্ৰহ কৰিম। অৰ্থাৎ টোটেল আমি 1,00,000 ল'ৰা ছোৱালীক আমি এই আঁচনিখনৰ সুবিধা দিব বিচাৰোঁ। আজি আমাৰ কেবিনেটে কোকৰাঝাৰত এটা ষ্টেডিয়াম নিৰ্মাণৰ বাবে 107 কোটি টকা অনুমোদন দিয়ে। গুৱাহাটীৰ ডাউনটাউন হস্পিটেলৰ সন্মুখত নতুনকৈ এখন ফ্লাইঅভাৰ নিৰ্মাণৰ বাবে 111 কোটি টকাৰ অনুমোদন দিয়ে আৰু গুৱাহাটী চিৰিয়াখানাক নতুন ৰূপত সজাই পৰাই তুলিবৰ বাবে 362 কোটি টকা 2টা ইনষ্টলমেণ্টত অনুমোদন দিয়ে। অৰ্থাৎ প্ৰথম 50% কাম হ'ব, তাৰপিছত 50%, তাৰমানে প্ৰথম অৱস্থাত প্ৰায় 170 কোটি টকাৰ কাম হ'ব, তাৰ পিছত 170 কোটি টকাৰ কাম হ'ব, কিন্তু টোটেল প্ৰজেক্টটো 362 কোটি আৰু গোটেই চিৰিয়াখানাখন এটা চিৰিয়াখানা কাম টুৰিজিম এট্ৰেকশ্যনলৈকে কনভাৰ্ট হ'ব। আমি আপোনালোকক পিছত প্ৰেজেণ্টেশ্যনটো ভাল কৰি আমি দেখুৱাম। ইয়াৰ লগত আজি আমাৰ কেবিনেটে এটা খুব ডাঙৰ আঁচনিক মঞ্জুৰি কৰে, সেইটো হৈছে দছাল বুলি এটা কোম্পেনী আছে, যিটো কোম্পেনীয়ে ৰাফেল বিমানবিলাকক চোৱা চিতা কৰে, যিটো কোম্পেনীয়ে 3D প্ৰিণ্টিঙৰ পৰা আৰম্ভ কৰি সমূহ নিউ জেনেৰেশ্যন টেকন'লজিৰ ওপৰত কাম কৰে। তেওঁলোকে অসমত এটা এৰোস্পেচ এণ্ড ডিফেন্স অট'মেটিভ ইলেক্ট্ৰনিক ভেহিকল ইণ্ডাষ্ট্ৰিজৰ এটা ট্ৰেইনিং হাব ইয়াত বনাব খোজে, যাৰ জৰিয়তে অসমৰ যুৱ শক্তিক এভিয়েশ্যন ইণ্ডাষ্ট্ৰি, ডিফেন্স ইণ্ডাষ্ট্ৰি, এৰোস্পেচ ইণ্ডাষ্ট্ৰি, অট'মেটিভ আৰু ইলেক্ট্ৰিকেল ভেহিকেল ইঞ্জিনিয়াৰিঙলৈকে আমি আকৰ্ষণ কৰিব পাৰিম। এই গোটেই প্ৰজেক্টটোৰ বাবে দছালে আমাৰ অসমত 200 কোটি টকা বিনিয়োগ কৰিব আৰু ৰাজ্য চৰকাৰে 40 কোটি টকা বিনিয়োগ কৰিব। আগতে এনেকুৱা এটা প্ৰকল্প আমি টাটাৰ লগত কৰি আছিলোঁ, অসমৰ পলিটেকনিকবিলাকত এই আঁচনিটো চলি আছিলে। এতিয়া আমি ছেকেণ্ড হিচাপে চেণ্টাৰ অফ এক্সেলেঞ্চ এটা
আমি গুৱাহাটী ইঞ্জিনিয়ারিং কলেজত নির্মাণ করি, গুৱাহাটী ইঞ্জিনিয়ারিং কলেজত হাব হব, আর 50খন কলেজত এই হাবর পৰা স্পোক মডেল আমি ট্রেনিং দিব পাৰিম। অর্থাৎ গোটেই আসনিখনত আসাম ইঞ্জিনিয়ারিং কলেজ আর 50খন কলেজ এই আসনিটোর অধীনত আহিব। 240 কোটি টাকা ব্যয় হব, 40 কোটি টাকা রাজ্য সরকারে ব্যয় করিব, 200 কোটি টাকা দশালে ব্যয় করিব। আর এই দশাল সিস্টেমে আপনাদের গুগল করলে গম পাব, ওয়ার্ল্ডর একটা লিডিং টেকনোলজি অর্গানাইজেশন। তেওঁলোকক মই আগতে কোৱাৰ দৰে গোটেই অটোমেটিভ, এআই, ডিফেন্স, এরোস্পেস, ইয়ার গোটেই ডিজিটাল টেকনোলজির উপর বহুত ডাঙর কাম করে, রোবটিক্স, এআই, তার উপর বহুত ডাঙর কাম করে। 200 কোটি টাকা এটা নিজে বিনিয়োগ করিব অসমত এনেকুৱা ধরনের একটা সেট আপ করার কারণে। আজি আমার রাজ্য সরকারের কেবিনেটে যাওয়া কিছুদিন আমার স্টক ট্রেডিংয়ের নামত যেটো ফ্রডুলেন্ট ট্রানজেকশন হয়েছে আর বিভিন্ন মানুষের টাকা পয়সা অনৈতিকভাবে ডিপজিটর নামত লৈ তেওঁলোকে নিজের ব্যক্তিগত স্বার্থত ব্যবহার করেছে, তেনেকুৱা 32টা গোচর সিবিআই দিবর কারণে সিদ্ধান্ত গ্রহণ করেছে। আর এই গোটেই 32টা গোচর সিবিআই তদন্ত করিব। মোৰ যোৱা দিল্লী ভ্রমণের সময়সোৱাত ভারতের গৃহমন্ত্রী ডাঙরিয়ার লগত মই আলোচনা করেছিল আর তেখেতেও সিবিআই এই গোচর দিয়াত সন্মতি প্রকাশ করেছিল। আর এই গোচরটো ট্রান্সফারের প্রক্রিয়া এমাহ সময় লাগিব, কারণ তেওঁলোকে ডিওপিটির পৰা নোটিফিকেশন করব, ইয়ার কিছু প্রসেস আছে। কিন্তু আমি আজি কেবিনেটত এই সিদ্ধান্ত লৈছো যে এই গোটেইকেইটা কেস আমি সিবিআই দিম। আর সিবিআই নোলালেকে অসম পুলিশে চাই থাকিব, কিন্তু ডিটেইল ইনভেস্টিগেশনটো সিবিআই করিব। আর আমি আশা করিম যে যিমান সোনকালে পারি সিবিআই লব পারে। আমার মুখ্য সচিবেও ডাইরেক্টর সিবিআই লগত কথা পাতিছে, তেওঁ সন্মতি জনাইছে যে আমি কেসকেইটা লম। গতি 32টা গোচর এতিয়ালৈকে আমি পঞ্জীভূত করেছো, 32টা গোচর আমি সিবিআই দিম। কেবিনেটে এইটো সিদ্ধান্ত লৈছে যে আর যদি ভবিষ্যতে এনেকুৱা কিছু গোচর আহে, যি ট্রেডিং এপ বা ট্রেডিং ব্যবসায়ী এতিয়াও আমার চকুত পড়া নাই কিন্তু গাঁয়ে ভূঁয়ে সরু সুরাক করে আছে, তেনেকুৱা গোচর যদি আমার নোটিশলৈ আহে, আমি তেওঁলোককো এই 32টা গোচরের লগত সংযোজিত করে দিম, যাতে একটা নিরপেক্ষ তদন্ত হব পাৰে। গতি আজির আমার কেবিনেটত লওয়া সিদ্ধান্তর ভিতর এই কেটা ইম্পর্টেন্ট ডিসিশন আছিল। আর কেবাটাও সৰু সৰু সিদ্ধান্ত আছে, এইখানে আপনাদের আমার টুইটার, ফেসবুক বা ডিআইপিআর প্রেস রিলিজত আপনাদের পাব।